বন্ধুসকল পোনপ্ৰথমে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। বন্ধুসকল আজিকালি মোবাইলত প্ৰায়বিলাক মোবাইলৰ গেলাই এপছটো নাথাকে, যাৰ ফলত এক্সট্ৰাকৈ গেলাই এপছ ইনষ্টল কৰিব লগা হয়। আজি মই আপোনালোকৰ ওচৰত 3D গেলাৰী এপ্লিকেশ্যন এটা আনিছোঁ। বহুত এমেজিং এপ হয়, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে। মোৰ নাম দীপজ্যোতি, আপোনালোকে চাই আছে দীপজ্যোতি টেকনিকেল। বলক ভিডিঅ'টো আৰম্ভ কৰি দিয়ক। বন্ধুসকল আপোনালোকে এপ্লিকেশ্যনটো ইনষ্টল কৰিবৰ বাবে প্লে ষ্টৰত যাব লাগিব। তাৰবাবে প্লে ষ্টৰটো অ'পেন কৰি ল'ব। অ'পেন কৰি পেলাই গেলাৰী TVK বুলি এটা আছে, সেইটো চাৰ্চ কৰিব গেপ দি অকণমান। মই বৰ্তমান চাৰ্চ কৰিছোঁ এতিয়া। প্ৰথমতে আহিছে গেলাৰী বুলি পেলাই। তো এইটো এপ্লিকেশ্যনটো হ'ল 3D হয় আৰু 3D এপ্লিকেশ্যন হয়। আমেজিং ফটোবিলাক আহে। 4.5 ৰেটিং আছে। ডাউনলোডিং 10 মিলিয়ন হৈছে বৰ্তমান। মই বৰ্তমান এতিয়া ইনষ্টল কৰিম। ইনষ্টল কৰা নাছিলোঁ ময়ো আপোনালোকক দেখুৱাবৰ বাবে, তো অকণমান লেট হ'লে ক্ষমা কৰি দিব। নেটটো অৱশ্যে শ্ল' আৰু যি কি নহওক হৈছেগৈ। এতিয়া মই অ'পেন কৰিব মানে ওলাই আছোঁ, কিন্তু কি হ'ব, হোৱাই নাই ইনষ্টল। তো আপোনালোকে এইটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি পেলাই মই অ'পেন কৰিম এতিয়া। দেখা পাইছে ইয়াত বহুত ধুনীয়া ধুনীয়া আছে ফটোবিলাক, ডিজাইন। তো ওপৰলৈ যায় চাৰিটা ডটত আছে, তাত ক্লিক কৰিব ডাঙৰকেইটাত। যিমান ক্লিক কৰিব আপোনালোকে সিমান ফটোবিলাক ডিজাইনবিলাক আৰু আহি থাকিব। বেলেগ বেলেগ ডিজাইনবিলাক, বহুত ডিজাইন দিয়া আছে। কমচে কম 30টামান ডিজাইনে দিয়া আছে, মই চালোঁ। ইয়াত আপোনালোকে স্পীডটো ল'ব পাৰিব, কিমান স্পীডত লাগে ফটোটো উলিয়াও। ইয়াত আপোনালোকে ইয়াত পিনো লগাই থ'ব পাৰিব, পিন কোড লগাই থ'ব পাৰিব আপোনালোকৰ ফটোবিলাকত, এলবামত। ছেটিংছত যাব। ছেটিংছত যাই বেকগ্ৰাউণ্ডটো আপোনাৰ কোনটো ফটো লগাই সেইটো চেঞ্জ কৰি থ'ব পাৰিব। এটা ভাল সুবিধা আছে এইটো এপ্লিকেশ্যনত। মই জাষ্ট এটা ইয়াতে বিচাৰিম আৰু যিকোনো এটা, তো এইটোকে মই দি থৈছোঁ। আপোনালোকে বেলেগো দিব পাৰিব। মই জাষ্ট আপোনালোকক দেখুৱাবৰ বাবে এইটো কাম কৰি থৈছোঁ। দেখা পাইছে বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গ'ল। ফটো দেখাবৰ কাৰণে ধুনীয়া হয়। এপ্লিকেশ্যনটোৱে ফাইল এক্সেছ কৰা পাৰ্মিশ্যনটো লৈছে, মই চালোঁ এবাৰ। আপোনালোকে এপ্লিকেশ্যনটো এবাৰ ব্যৱহাৰ কৰি চাব পাৰে। তো বন্ধুসকল ভিডিঅ'টো আপোনালোকে কেনে পালে জনাব কমেণ্ট কৰি পেলাই। যদি আপোনাক কিবা সুধিবলগীয়া থাকিলে তলত কমেণ্ট বক্সত সুধি দিব। যদি ভিডিঅ'টো ভাল হৈছে লাইক কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব, আৰু লগতে ঘণ্টা বেলটো প্ৰেছ কৰি দিব আহিবলগীয়া নতুন ভিডিঅ'সমূহ পাবলৈ। আৰু ছাবস্ক্ৰাইবটো কৰি ল'ব, মই কাৰণ এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' সদায় আনি থাকোঁ।